নমস্কার সাজপাৰ ফেশ্বনৰ ফালৰ পৰা আজি আপোনালোকৰ ওচৰলৈ লৈ আহিলোঁ খুব ধুনীয়া শ্বৰ্ট কুৰ্তি যিটো আপোনালোকে জিন্সৰ লগত পিন্ধিব পাৰিব আৰু ল'ব পাৰিব মাত্ৰ 199ৰ পৰা বিৰাটেই ধুনীয়া হ'ব সাইজ আপোনালোকে এম আৰু এছ সাইজৰে পাব ডবল এক্সেল সাইজৰ খুব কমেই আছে ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট লৈ হোৱাটছআপ কৰিব এইটো চাওক খুবেই ধুনীয়া আপোনাৰ শ্বৰ্ট কুৰ্তি আৰু এইটো সাইজ আপোনাৰ এছ সাইজৰ হ'ব ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব ইয়াৰ কালাৰ অপশ্যন আপোনালোকে পাই যাব এইটোত আপোনাৰ কালাৰ অপশ্যন আছে যদি ভাল লাগে তেনেহ'লে আপোনালোকে স্ক্ৰীনশ্বটটো লৈ আমাক হোৱাটছআপ কৰিব ইয়াৰ কালাৰ অপশ্যন আপোনালোকে এই দুটা ইয়াৰ কালাৰ পাব 199ত আপোনালোকে ল'ব পাৰিব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ আমাক হোৱাটছআপ কৰিব নেক্সট আৰু এটা ডিজাইন চাওক হোৱাইটৰ ওপৰত আছে বিৰাটেই ধুনীয়া হোৱাইটত এইটো চাওক এইটো আপোনাৰ শ্বৰ্ট কুৰ্তি হোৱাইটত চাওক গৰমত পিন্ধিবৰ কাৰণে জিন্সৰ লগত পিন্ধিবৰ কাৰণে খুব ধুনীয়া আপোনাৰ ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব ইয়াতো তেনেকৈ আপোনালোকে কালাৰ অপশ্যন পাব এইটো এটা আছে কালাৰ অপশ্যন আৰু এইটো এটা আপোনাৰ কালাৰ অপশ্যন আছে 199 যদি ভাল লাগিছে তেনেহ'লে স্ক্ৰীনশ্বট লৈ হোৱাটছআপ কৰিব নেক্সট আৰু এটা ডিজাইন আছে তিনিটা ডিজাইনত আপোনালোকৰ শ্বৰ্ট কুৰ্তি এভেইলেবল হ'ব মাত্ৰ 199 টকাত আপোনালোকে ল'ব পাৰিব এইটো চাওক এইটো আপোনাৰ এম চাইজৰ হ'ব এম চাইজৰ পিন্ধিব পাৰিব চাইজটোকণ বহল আছে এইটো এইটো আপোনালোকে ল'ব পাৰিব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছআপ কৰিব যদি ভাল লাগিছে তেনেহ'লে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপ কৰিব এইটো এটা কালাৰ হ'ব এইটো এটা কালাৰ হ'ব এইকেইটা কালাৰ এভেইলেবল আছে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ আমাক হোৱাটছআপ কৰিব নমস্কাৰ।